মই সোনম। চ' আজিৰ এইটো ভিডিঅ'ত আমি ডিছকাশ্যন কৰিম কাশ্মীৰ কনফ্লিক্টটোৰ ওপৰত, অৰ্থাৎ পাকিস্তানেনো কাশ্মীৰখন কিয় বিচাৰে আৰু পাকিস্তানে কাশ্মীৰখনৰ বাবে ভাৰতৰ লগত সদায় ফাইট কৰিবৰ কাৰণে কিয় ৰেডি থাকে, মানে কিয় তেওঁলোক পাকিস্তানক কাশ্মীৰ লাগে। চ' আজি এইটো টপিকৰ ওপৰত এইটো ভিডিঅ'ত ডিছকাশ্যন কৰিম। চাওক, এইটো সমস্যা পোনপ্ৰথমবাৰৰ বাবে জন্ম হৈছিল 1947ৰ পিছত, যেতিয়া নেকি আমাৰ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল। তেতিয়া কি হৈছিল, আপোনালোকে পলিটিকেল চায়েন্সত পঢ়িছে, তেতিয়া মুছলিম মেজৰিটি মানুহসকলৰ কাৰণে মহম্মদ আলি জিন্নাই এখন পৃথক ষ্টেট বিচাৰিছিল আৰু সেইখন পৰৱৰ্তী কালত পাকিস্তান ৰূপে জন্ম হৈছিল। চ' তেতিয়া কি হৈছিল, আমাৰ ভাৰতবৰ্ষত যিমান মুছলিম মেজৰিটি মানুহ আছিল, চ' তেওঁলোকক পাকিস্তানলৈ শ্বিফ্ট কৰা গৈছিল। আৰু সেইটো সময়ত আমাৰ ভাৰতবৰ্ষত ব্ৰিটিছৰ যেতিয়া শাসন চলি আছিল 1947ৰ আগত, তেতিয়া আমাক ভাৰতবৰ্ষৰ 50% অঞ্চলতে, অৰ্থাৎ 50% ৰাজ্যতে ৰজাৰ শাসন আছিল আৰু সেই ৰজাৰ শাসন থকা ষ্টেটবোৰক প্ৰিন্সলি ষ্টেট বুলি কোৱা হৈছিল। চ' মানে সেইটো সময়ত যিহেতু ভাৰতবৰ্ষত এনেকুৱা এডোখৰ ঠাই নাছিল যিডোখৰ নেকি হিন্দু আৰু মুছলিম মানুহ নাছিল, ইটছ মিন মানে সমসংখ্যক অৰ্থাৎ মিক্সভাৱে বসবাস কৰি আছিল হিন্দু মুছলিম মানুহে। চ' তেনেস্থলত আপোনাৰ একে মুছলিম মানুহখিনিক পাকিস্তানত শ্বিফ্ট কৰাটো খুবেই এটা জটিল কাম আছিল আৰু সেইকাৰণে প্ৰিন্সলি ষ্টেটবোৰক চৰ্দাৰ বল্লভভাই পেটেলে এটা অপৰচুনিটি দিছিল যে কি তেওঁলোকে ভাৰতৰ লগত যোগ হয় নে পাকিস্তানৰ লগত যোগ হয়। চ' সেইটো তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰে। আৰু পৰৱৰ্তী কালত কিছুমান ষ্টেট পাকিস্তানৰ লগত যোগ হ'ল এণ্ড প্ৰায় ষ্টেট আমাৰ ভাৰতবৰ্ষৰ লগত যোগ হ'ল, যদিও কিছুমান ষ্টেট এনেকুৱা আছিল যি নেকি মানা কৰিছে, নাই আমি আমাৰ গভৰ্ণমেণ্ট আমি নিজে বনাম, আমি আমাৰ নিজৰ মতে চলিম। চ' তেনেকুৱা ধৰণৰ মন্তব্যবোৰ আগবঢ়াইছিলে। কিন্তু পিছলৈ চৰ্দাৰ বল্লভভাই পেটেলে কূটনীতিৰ জৰিয়তে সেইবোৰ ষ্টেটক আমাৰ ভাৰতৰ লগত লগ লগাই দিলে। চ' এতিয়া আহোঁ কাশ্মীৰৰ কথাটোলৈ। চ' কাশ্মীৰখনো সেইটো সময়ত এখন প্ৰিন্সলি ষ্টেটে আছিল। কাশ্মীৰত সেই সময়ত 75% মুছলিম মেজৰিটি মানুহ এণ্ড 25% আমাৰ হিন্দু মেজৰিটি মানুহ বসবাস কৰি আছিল আৰু তাত যিজন কিং আছিল, কিংজন আছিল আমাৰ হিন্দু মেজৰিটি, তেওঁৰ নাম আছিল ৰজা হৰিচৰণ সিং। চ' তেওঁ কি হৈছিল, হৰি সিঙৰ যিহেতু হিন্দু মেজৰিটি মানুহ আছিল, আপোনালোকে মন কৰিব পাকিস্তানখন, জম্মু কাশ্মীৰখন পাকিস্তানখনৰ ওচৰতে একদম নিয়েৰবাই হয় আৰু সেইটো কাৰণে পাকিস্তানত যিহেতু 75% মুছলিম মেজৰিটি মানুহে বসবাস কৰিছিল, চ' তেওঁলোকক পাকিস্তানৰ পৰা মানে তেওঁলোকক কৈছিল যে কি আপোনালোক আমাৰ লগত আহক, আপোনালোক ইণ্ডিয়াৰ লগত যাব নালাগে, আপোনালোক হৈছে মুছলিম মেজৰিটি মানুহ, চ' আপোনালোকে আমাৰ লগত বেছি অভাৰ কনফিডেঞ্চ ফিল কৰিব। চ' এনেকুৱা ধৰণৰ বিভিন্ন লোভসমূহ পাকিস্তানে কাশ্মীৰক দিছিল আৰু তাৰে কিছুমান মানুহে পাকিস্তানৰ কথা মানি ল'লে আৰু মানি লোৱাৰ পিছত পাকিস্তানৰ পৰা তেওঁলোকক বন্দুকৰ চাপ্লাই দিলে, মানে আমাৰ ভাৰতবৰ্ষত মানে বিদ্ৰোহৰ সৃষ্টি কৰিবৰ কাৰণে, অৰ্থাৎ জম্মু কাশ্মীৰত। আৰু ৰজা হৰি সিঙৰ ওপৰত প্ৰেচাৰ পেলালে যে কি আপুনি ইয়াৰ পৰা যাওক, আমি আমাৰ পাকিস্তানৰ লগত যোগ হওঁ। চ' এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সন্ত্ৰাসৰ সৃষ্টি হ'বলৈ ল'লে। তাৰপিছত কি হ'ল, তাৰপিছত ৰজা হৰি সিঙে সেইটো পৰিস্থিতি নিজৰ কণ্ট্ৰলত ৰাখিব নোৱাৰিলে। তাৰ পৰা আমাৰ হৰিচৰণ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ওচৰ পালেহি, মানে জৱাহৰলাল নেহৰুৰ ওচৰ পালেহি। নেহৰুজীক ক'লে যে এইটো এইটো কথা, পাকিস্তানে কাশ্মীৰ বিচাৰিছে, চ' নাও মই কি কৰোঁ। তাৰপিছত নেহৰুজীয়ে ক'লে একো চিন্তা কৰিব নালাগে, এইটো আমি আমাৰ কণ্ট্ৰললৈ আনি ল'ম। তাৰপিছত আমাৰ ভাৰতবৰ্ষৰ পৰা ইণ্ডিয়ান আৰ্মি গ'ল, মানে কাশ্মীৰত গ'ল, কাশ্মীৰত মানে যিমানখিনিলৈকে পাকিস্তানী সৈন্য সোমাইছিল, চ' তেওঁলোকক খেদি পঠিয়ালে, মানে 5 কিলোমিটাৰমান একেদিনাই খেদি পঠিয়ালে, 15 কিলোমিটাৰমান সোমাইছিল মানে কাশ্মীৰৰ ভিতৰলৈ পাকিস্তানী সৈন্য, চ' তেওঁলোকক 15 কিলোমিটাৰ খেদি পঠিয়ালে। চ' খেদি পঠিওৱাৰ ফলত যিহেতু সেইটো সময়ত ব্ৰিটিছৰ শাসন চলি আছিল ন ভাৰতত, ৰিচেণ্টলি আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা পাইছে, চ' তেনেস্থলত ভাৰতবৰ্ষৰ যি অৰ্থনীতিটো ইমান ভাল নাছিল, মানে মানে যুদ্ধৰ কাৰণে প্ৰয়োজনীয় অস্ত্ৰ শস্ত্ৰ মানে নাছিলে। সেইটো কাৰণে নেহৰুজীয়ে UNৰ ওচৰ চাপিলে, অৰ্থাৎ ইউনাইটেড নেশ্যন পালেগৈ, ক'লে যে কি এইটো এইটো কথা এতিয়া মই কি কৰোঁ। তেতিয়া ইউনাইটেড নেশ্যনৰ প্ৰেচিডেণ্ট আমাৰ ইণ্ডিয়া আহিলে, ইণ্ডিয়া আহি পিনে আমাৰ পাকিস্তান আৰু আমাৰ ভাৰতবৰ্ষৰ মাজত কাশ্মীৰত এডাল LOC নিৰ্মাণ কৰিলে, অৰ্থাৎ লাইন অফ কণ্ট্ৰল। সেই লাইন অফ কণ্ট্ৰলত এনেকুৱা ধৰণে নিৰ্মাণ কৰা গৈছিল, ভাৰতবৰ্ষৰ সৈন্য যিডোখৰ যিহেতু সেইটো সময়ত যুদ্ধ স্থগিত কৰি ৰখা হৈছিল, চ' ভাৰতৰ সৈন্য যিডোখৰ ৰখি আছিল এনে পাকিস্তানৰ সৈন্য যিডোখৰ ৰখা আছিল, তাৰ মাজতে তাৰ বিটুইনত সেই সীমাৰেখাডাল নিৰ্মাণ কৰা গৈছিল আৰু সেইডালে হৈছে লাইন অফ কণ্ট্ৰল। চ' এতিয়া কুৱেশ্যনটো হ'ল, পাকিস্তানে ভাৰতবৰ্ষৰ লগত কিয় মানে কাশ্মীৰৰ বাবে কাজিয়া লাগি থাকিব বিচাৰে। চ' এনেকুৱা হয় বিশেষকৈ আমাৰ ইণ্ডিয়ান আৰ্মিৰ ওপৰত, চ' যিডাল LOC পাৰ হৈ পিনে পাকিস্তানৰ পৰা সন্ত্ৰাসবাদী হওক আৰ্মি হওক, চ' সেই LOC পাৰ হৈ আমাৰ ভাৰতত সোমায় আৰু ভাৰতৰ পিনৰ পৰা ভাৰতৰ আৰ্মিকে ইণ্ডিয়ান আৰ্মিকে
ইণ্ডিয়ান আৰ্মিৰ ওপৰতে এটেক কৰে। চ' আমি দেখিছোঁ উৰি এটেক, তাৰপৰা দুদিনমানৰ আগতে যিটো পুলৱামাত এটেক হৈছিল, আমাৰ যিটো ৰিস্পটত আমাৰ ভাৰতবৰ্ষৰ বহুতকেইজন জোৱান শ্বহীদ হৈছিল। চ' এনেকুৱা ধৰণৰ কাণ্ডবোৰ মোৰ ভাৰতৰ পিনৰ পৰাই সংঘটিত হয়। আৰু ইয়াত মই এইটো কথা ক'ব নালাগে বাট কৈ দিছোঁ, বাট ইয়াত আমাৰ ভাৰতবৰ্ষৰ কিছুমান ৰাজনৈতিক নেতাৰো হাত আছে। চ' কি হয়, LOC পাৰ হৈ আহে, LOC পাৰ হৈ ভাৰতবৰ্ষ কাশ্মীৰৰ মুছলিম মানুহসকলৰ লগত পাকিস্তানী সৈন্যসকল যোগ হৈ পিনে আমাৰ ভাৰতৰ ওপৰতে এটেক কৰে। চ' এনেকুৱা ধৰণৰ বিভিন্ন প্ৰব্লেম আমাৰ ইণ্ডিয়ান আৰ্মীয়ে ডেইলি ফেচ কৰি আহিছে। চ' সেইকাৰণে আমি ইণ্ডিয়ান আৰ্মীক ৰেচপেক্ট কৰা উচিত, যিসকলৰ কাৰণে নেকি আমি আমাৰ দৈনন্দিন জীৱন কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নোহোৱাকৈ আমি চলাই নিব পাৰিছোঁ। চ' ইণ্ডিয়ান আৰ্মীক আমি ৰেচপেক্ট কৰা উচিত। চ' 1947ৰ পিছৰে পৰা 1965ত নেক্সট ভাৰত পাকিস্তান যুদ্ধ হ'ল। চ' তাৰ পৰা পাকিস্তানক কাশ্মীৰ লাগেই, আৰু কাশ্মীৰক কাশ্মীৰ লাগেই বাবে তেওঁলোকে অহৰহ ভাৰতলৈ সোমাই পিনে কাশ্মীৰৰ ওপৰত কব্জা কৰিব বিচাৰিছিল। চ' আমি সকলোৱে কাৰ্গিল ৱাৰ চাইছোঁ, এখন ফিল্ম হয়। চ' আপোনালোকে কাৰ্গিল ৱাৰখন চাব, আৰু বেছি ভালকৈ বুজি পাব। চ' এইখিনিয়ে। আপুনি যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰক, এণ্ড মোৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। ধন্যবাদ।